তুমি মোৰ পৰা দূৰত নে মই তোমাৰ পৰা? যিয়েই নহওক, আজি 10 বছৰে তোমাক এৰি থকাৰ অভ্যাসখন মই গঢ়ি ল'লো, বুকুত শিল বান্ধি। এতিয়া হাজাৰ ধুমুহা আৰু বজ্ৰপাতেও যেন মোক তলাব নোৱাৰে। বহুত কঠোৰ হৈ পৰিলো মই, বহুত কঠোৰ। তথাপি তোমাৰ চিন্তাই জানো মোৰ লগ এৰিছে? নাই, কেনেকৈ এৰিব? এয়া জানো সম্ভৱ? তুমি হয়তো ভাবিছা, আজিকালি মই কিয় ইমান ব্যস্ত? ইয়াৰ উত্তৰো তোমাৰ লগতে আছে। মনত আছেনে তোমাৰ সেই দিনটোৰ কথা? সপোনৰ সোণোৱালী বাটেৰে তুমি যে মোৰ হাতখন এৰি এখোজ দুখোজকৈ আগবাঢ়ি গৈছিলা মই নেদেখা হোৱালৈকে। সেইদিনা তুমি আপোন পাহৰা হৈ তৰা বচা গানত নিমগ্ন হৈ পৰিছিলা, আৰু মই, তুমি গমেই পোৱা নাছিলা। আন্ধাৰৰ সুযোগ লৈ মোৰ দুচকুত তেতিয়া নামি আহিছিল ভৰ বাৰিষাৰ প্লাৱন। পাৰ ভাঙি বৈ যোৱা সেই প্লাৱনে ক'ৰবাত যেন পলস পেলাই থৈ গ'ল, আৰু ক'ৰবাত যেন সকলো শূন্য হৈ ৰ'ল। মই বৰ স্বাৰ্থপৰ আছিলোনে? আৰু এতিয়াও অচিন দেশৰে পৰীৰ কুঁৱৰী মইনাৰ কইনা হ'ব, অজান মুলুকত ৰজা হৈয়ে ৰ'ব, মইনা ধন্য হ'ব। এনেকৈ ময়ো গাইছিলোঁ জানানে? কিমান আশাৰ, কিমান হেঁপাহৰ গান এয়া। তুমি ডাঙৰ হৈ উঠিবৰ বাবেই কিমান যে যতন মোৰ। এতিয়া সপোনবোৰ বাস্তৱ হ'ল, আৰু বাস্তৱত বিচাৰি পালোঁ সপোনৰ ঠিকনা। আজৰি আনিব বিচাৰোঁ আকৌ তোমাৰ শৈশৱ কৈশোৰ। ভাবি ভাল লাগে তোমাৰ আকুলতাখিনি। নাই, এইবোৰ কথা তুমি বুজিব নালাগে বাৰু। আৰু বুজিনো কৰিবা কি? মাথো কুশলে থাকা, আৰু মোকো প্ৰেৰণা দিয়া বজ্ৰৰ দৰে কঠোৰ হ'বলৈ। নহ'লে যে মই বৰ ঠুনুকা হৈ পৰিম, বৰ ঠুনুকা।